ভাৰত চীন সীমান্তৰ দৃশ্য এয়া। চীন সেনাক প্ৰৱেশত বাধা দিছে ভাৰতীয় সেনাই। এই দৃশ্য নতুন নহয়। সীমান্তত সঘনে চীন আৰু ভাৰতৰ মাজত সংঘাত, ঘনে ঘনে ভাৰতৰ ভূখণ্ড দখলৰ চেষ্টা চীনৰ, ভাৰতীয় সেনাৰে চীন সেনাৰ ঘনে ঘনে মতানৈক্য। এনে অৱস্থাত চীনৰ প্ৰতি সৰ্বা চৰকাৰৰ দৰদ। গুৱাহাটীত পানী যোগান আঁচনিৰ অধীনত প্ৰায় 800 কোটি টকাৰ এক কাম এইবাৰ অসম চৰকাৰে দিব ওলাইছে চীনৰ এটা প্ৰতিষ্ঠানক। সম্পূৰ্ণ নীতি বহিৰ্ভূতভাৱে এই ঠিকা একাংশ আমোলাই চীনৰ প্ৰতিষ্ঠানটোক দিবলৈ যুঁজা চলাইছে। চীনা কোম্পানীক পানী যোগানৰ আঁচনি দিয়াক লৈ আছে বহু ৰহস্য, আৰু এই ৰহস্য ফাদিল হ'ব ডি ৱাই থ্ৰী চিপৰ প্ৰতিবেদনত। আমি ফাদিল কৰিম কিয় কি কাৰণে চীনা কোম্পানীৰ প্রতি অহেতুক দৰদ দেখুৱাইছে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ আমোলাসকলে। চীনৰ প্ৰতিষ্ঠানটোৰ নাম মেছেজ জি ডি চি এল বি এছ ই জে কে এম জে ইউ। প্ৰতিষ্ঠানটোৰ লগত আছে অসমৰ এটা কোম্পানী। দক্ষিণ পূব গুৱাহাটীৰ পানী যোগান আঁচনিৰ কাম এইটো। আনুমানিক ব্যয় 800 কোটি টকা। এই জি ডি চি এল হ'ল বেইজিঙৰ এটা প্ৰতিষ্ঠান। প্ৰশ্ন হৈছে চীনৰ এই প্ৰতিষ্ঠানটোৰ প্ৰতি অসম চৰকাৰে ইমান দৰদ উপদিছে কিয়? ভাৰত চীন সীমান্তত ভাৰতীয় সেনা আৰু চীনৰ মাজত সৃষ্টি হোৱা সংঘাত অসম চৰকাৰৰ জ্ঞাত নহয় নেকি? তৎসত্ত্বেও চীনৰ প্ৰতি অসম চৰকাৰৰ প্ৰেম হৈছে কিয়? এয়া আসাম আর্বান ইনফ্রাস্ট্রাকচার ইনভেস্টমেন্ট প্রোগ্রাম। এই কার্যালয় উদ্যোগত 800 কোটি টকা কাম দিব ওলাইছে বেইজিংৰ প্ৰতিষ্ঠানটো। চীনৰ কোম্পানীয়ে অসমৰ কামৰ ঠিকা কেনেকৈ পাব? চীনৰ কোম্পানীয়ে কাম কৰাৰ পূৰ্বে নিৰাপত্তাজনিত দিশটো চোৱা হ'ল নে নাই? নিয়ম অনুসৰি চীনৰ প্ৰতিষ্ঠানে কাম কৰিলে দেশৰ সুৰক্ষাৰ প্ৰশ্ন আহি পৰে। এই সুৰক্ষাক ওলাই কৰি অসম চৰকাৰৰ চীন প্ৰীতি। সোণোৱাল চৰকাৰৰ এফালে দুৰ্নীতি বিৰোধী স্থিতি আৰু ইয়াৰ বিপৰীতে সোণোৱাল চৰকাৰৰ একাংশ আমোলাৰ দুৰ্নীতিক লৈ এক শীতল যুদ্ধ। প্ৰকৃতাৰ্থত ক'ব পাৰি যে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ একাংশ আমোলাই কোনে কিমান দুৰ্নীতি কৰিব পাৰে তাৰেই যেন প্ৰতিযোগিতা চলাইছে। ট্ৰেক্টৰ কেলেংকাৰীত একাংশ আমোলা জড়িত হোৱাৰ পাছত এইবাৰ পানী যোগান আঁচনিক লৈ প্ৰায় 1000 কোটি টকাৰ কেলেংকাৰীৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছে সোণোৱাল চৰকাৰৰ একাংশ শীৰ্ষ আমোলাই। শুনি আচৰিত হ'ব, চীনৰ এই প্ৰতিষ্ঠানটোৰ নিবিদা বাতিল কৰা হৈছিল, কিন্তু ৰহস্যজনকভাৱে সকলোৰে অজ্ঞাতে একাংশ আমোলাই মিলি পুনৰ একেটা প্ৰতিষ্ঠানত কামৰ আবণ্টন দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে। চীনৰ প্ৰতিষ্ঠানৰ সৈতে আমোলাই লেনদেনৰ অভিযোগ। নিবিদা বাতিল হোৱাৰ পিছত কাম দিব ওলাইছে চীনৰ প্ৰতিষ্ঠানত। ইয়াৰ দ্বাৰা দুৰ্নীতিৰ ব্লু প্ৰিণ্ট তৈয়াৰ কৰিছে একাংশ আমোলাই। ইতিমধ্যে ডি ৱাই 365ৰ হাতত সকলো তথ্য আহি পৰিছে। পৰৱৰ্তী সময়ত এই তথ্যসমূহ ফাদিল কৰা হ'ব। ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।